বিরোধী কংগ্রেসত এতিয়া নহুয়া নুপুজা কেতবোৰ ঘটনা সংঘটিত হবলৈ ধৰিছে। কেতিয়াবা যদি কংগ্রেসী বিধায়কে দল ত্যাগ কৰিছে, কেতিয়াবা কংগ্রেসী বিধায়কে বিরোধী আসনৰ পৰা শাসকীয় পক্ষক সমৰ্থন জনায়ছে। আজি বিজেপি চৰকাৰ হোৱাৰ পিছতো এই অঞ্চলৰ মানুহে মোক জিকোৱাৰ পিছতো আজি যে তেখেতে এই সমস্যাটো বিশেষ তৎপরতাৰে সমাধান কৰিলে। আৰু কেতিয়াবা বিরোধী আসনত বহিয়ে কংগ্রেসী বিধায়কে চৰকাৰক হৃদয় চুই যোৱাকৈ ধন্যবাদ জনায়ছে। ছয়গাঁৱত প্ৰায় 70 কোটি টকাৰ নিৰ্মিত কল্ড ষ্টোৰেজ তৈয়াৰ হৈছিল, মুখ্যমন্ত্রী মহোদয় উদ্বোধন কৰিছিল, তাৰ কাৰণেতো প্ৰথমে ধন্যবাদ জনাইছো। ইয়াৰ মাজতে আন এটা ঘটনা কংগ্ৰেছত সংঘটিত হৈছে। এয়া হল কংগ্ৰেছ বিধায়িনী দলত উপস্থিত নাথাকে খোদ দলপতি। একেৰাহে চাৰি বিধায়িনী দলৰ বৈঠকত উপস্থিত নাথাকিল দলপতি। দলপতি দেৱব্ৰত শইকীয়াৰ অনুপস্থিতিত অনুষ্ঠিত হল চাৰি বিধায়িনী বৈঠক। বুধবাৰে সন্ধিয়া অনুষ্ঠিত হোৱা কংগ্ৰেছ বিধায়িনী দলৰ বৈঠকতো উপস্থিত নাথাকিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। এই বৈঠকত উপ দলপতি ৰকিবুল হোসেনো উপস্থিত নাথাকে। জ্যেষ্ঠ বিধায়ক ভৰত চন্দ্ৰ নৰহৰ সভাপতিত্বতে বুধবাৰে অনুষ্ঠিত হৈ যায় কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক। এই বিষয়ত AIUDFৰ বিধায়ক করিমুদ্দিন বৰভূঞাই কঠোৰ ভাষাৰে সমালোচনা কৰিলে কংগ্ৰেছক। CLPয়ে যেতিয়া কলে মাৰ কাৰণে মই ইয়াতে আছো, মানে অন্তৰখন বিজেপি। একেদৰে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শেৰমান আলী আহমেদেও বিৰোধী দলপতি আৰু কংগ্ৰেছক সমালোচনা কৰিলে। দেৱৰত শইকীয়া যদি আজি মুখ্যমন্ত্ৰী বিৰোধ কৰে, কালি তেওঁ জেলত, কাৰণ তেওঁৰ LOC কেলেংকাৰী আছে। কমলাক্ষই যেতিয়া ভাষণ শাসক পক্ষৰ সমৰ্থনত ভাষণ দিলে, দেৱব্ৰত শইকীয়াই হাঁহি হাঁহি সেই ভাষণক সমৰ্থন জনালে। আৰু মই আজিলৈ বিজেপিৰ পক্ষত এটা কথাও কোৱা নাই, বিজেপিক সদায় সমালোচনা কৰি আছোঁ, অথচ মোৰ বিধায়ক পদ খাৰিজ কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিলে। কমলাক্ষ দেৰ ক্ষেত্ৰত কিয় তেওঁলোকে ব্যৱস্থা লোৱা নাই? বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ এনে কাৰ্যত এসময়ৰ কংগ্ৰেছী বিধায়ক তথা বৰ্তমানৰ বিজেপিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়েও সমালোচনা কৰে। মেইন এই পচা আলুৱে এই কংগ্ৰেছটোক গেলাই আছে, আৰু মই ৰাইজক আহ্বান জনাম, পচা আলু মানে আপোনালোকে নাৰাখিব, পচা আলুটো সদায় পেলাই দিব লাগে। দলপতি নোহোৱাকৈ কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হোৱাক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা চলিছে। এই বিষয়ত বৃহস্পতিবাৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক প্ৰশ্ন কৰাত কেৱল ক'লে, মোৰ কাম বহুত থাকে, অকল CLPত যিখিনি আমাৰ CLPখনত এনেকুৱা যে সকলো সদস্যই যিখিনি কয় সেইটোৱে সিদ্ধান্ত হৈ আছে। সেই গতিকে যিসকল সদস্যই সিদ্ধান্ত ল'ব লাগে তেওঁলোকে মোক অৱগত কৰিছে, আৰু মোৰ অন্যান্য কাম দুটামান আছেও। মই এতিয়া আমাৰ ডিছকোৱালিফিকেশ্যন নটিচ বনাব লাগে, তাৰ কাৰণে কিবা কিবি কৰিব লাগে, এইবিলাক কামত মই ব্যস্ত আছোঁ। সেই গতিকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিধায়িনী দলৰ বৈঠকত উপস্থিত নথকাৰ বিষয়ত উপ দলপতি ৰকিবুল হোসেনে উভতি সাংবাদিককে প্ৰশ্ন কৰে। ৰকিবুল হোসেনৰ দাবী, আপোনালোকে শুনক, আপোনালোকে CLP লিডাৰ আৰু আমি নাথাকাটো নিউজ কৰিছে, কিন্তু মুখ্যমন্ত্ৰী নাথাকাটো, মুখ্যমন্ত্ৰী দলপতি তেওঁলোকৰ বিধায়িনী দলত উপস্থিতে নাই, সেইটো কথাটো কোনো ক'বলৈ সাহস নকৰে। ইপিনে কংগ্ৰেছৰ এক শীৰ্ষ সূত্ৰই সদৰি কৰা মতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ এনেধৰণৰ কাৰ্যক ক্ষুণ্ণ হৈছে কংগ্ৰেছ হাইকমাণ্ড। কেমেৰা সঞ্জয় বৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।